ঐ পাটনা কিটা বহুত দিন হল আমি হাবি ভিতরলে নোযোৱা, আজি এপাক গৈ আহো বল, অলপ ফুৰ্তিও কৰি আহিম। অঁ যা বল না, তাতে ভাল জেগা এডোখৰ চাই ভাতো খাই আহিম। তেন্তে তহঁতি ঘৰলৈ যা, চাউল দাইল পিঁয়াজ তেল আৰু দৰকাৰী বস্তুবোৰ লৈ আহিবি, আৰু মই গাহৰি মাংস 1 কেজি বজাৰৰ পৰা লৈ আহোঁগৈ। মজাকে হাবিত পাৰ্টি কৰি আহিম আজি। হ'ব গৈ থাকিলো, যাওঁ এতিয়া আমি। ঘিলাৰাম তয়ো যা, সোনকালে বজাৰ কৰি আহগে, এতিয়া আমি যাওঁ। কিন্তু চবেই এইখিনিতে লগ হ'মহি দেই। বৈ বৈ বৈ। তহঁতি আহিলি, চাউল পিঁয়াজ তেল নিমখ আৰু দৰকাৰী চব বস্তু আনিলি নাই তহঁতি? তই চিন্তা কৰিব নালাগে, চব বস্তু এটা এটাকে ভালকে চাই ভৰাই আনিছো। এই বঢ়িয়া। কিন্তু মই মাংস আনিব যাওঁতে নগেনকাই আৰু তাৰ পিতেকক লগ পালোঁ নহয়, তেহেঁতিও যাম কৈছিল আমাৰ লগত। মই ক'লোঁ যায় যদি আহিব। অঁ ফোন কৰি দে সোনকালে আৰু ওলাই আহিবলৈ ক, সৰহ মানুহ হ'লেহে আকৌ গৈ ভাল লাগিব, তামাম ফূৰ্তি হ'ব। ফোন কৰিছোঁ ৰ। হেল্ল' নগেনকাই, আহক কৈ সোনকালে, আমি ৰৈ আছোঁ নহয় অথনি পৰা। পালোহি আমি, 2 মিনিট ৰ। অঁ পালেহি নগেনকাই। অঁ পিতলু আহিলি নেকি লগত? কিন্তু তাত ঘৰলৈ যাওঁগৈ বলক পাপা, ঘৰলৈ যাওঁগৈ বলক পাপা কৈ নাথাকিবি। হেই নকওঁ, আজি সেইদিনা ভূত ওলাইছিলে বুলিহে যাওঁগৈ যাওঁগৈ কৈ আছিলোঁ, আজি পিকনিকলৈহে ওলাইছোঁ, বম কমেডি কৰিমগৈ তাত। হ'ব বলক এতিয়া আমি হাবিৰ মাজলৈ ৰাৱানা হওঁ। গাহৰি মাংস লৈ যাম হাবিলৈ, তাতে বহি মজাকে আমি খামগৈ। জংঘলৰে একা বেকা ভয়ানক বাট, ঘিনাৰাম লগত গলে ভয় নেলাগে ঐ গাত। বেগত মাংস লৈ গৈছো হাবিলৈ, আমাৰ লগত গৈছে নগেন কাই ঐ। এইডোখৰ বৰ খাতৰা জেগা হৈ লোৱা, ভালকে ধৰি ল, পৰিবলৈ হলে আকৌ একেবাৰে জমকৰ পাবিগে দাৰে। এই বাবা আপুনি চিন্তা কৰিব নালাগে, এইবোৰ মোৰ কাৰণে ভাতৰ লগত পানী খোৱা কথা, মই অকলে গুচি যাব পাৰিম। ঐ কেলা উল্টা কথা, বাপেৰ লগত ধেমালি একেগুৰে সেইফালে পৰিবিগে? এই বাবা ধেমালিহে কৈছিলো। অ নগেন কাই, বেছি হাল্লা কৰি নাহিব, বাঘ আছে ইয়াত, বাঘে শুনিব লাগিলে কিন্তু এটাকো নেৰিব। বাঘ চাকৰ কথা কৈ নাথাকিবি ঐ, মোৰ কিন্তু বৰ ভয় লাগে বাঘলে। ঐ পিকলু তই অলপ আগত আহ, নহলে বাঘে কেতিয়া পিছফালৰ পৰা ধৰি লৈ যাব গমেই নাপাবি। আমি জংঘলত বহুত মাছ পালোহি, এই ডাঙৰ গছজোপাৰ তলতে অলপ বহি লওঁ, পানী চানিও খাই লওঁ, আৰু এই গছজোপাৰ ওচৰতে কোনোবাখিনিত আমি খাই বৈ ফূৰ্তি কৰিম। অ নগেন কাই আপুনি ঠিকেই কৈছে, এইখিনিতে আমি ভাত পানী বনাম, আৰু বেছি দূৰলৈ নাযাওঁ, নহলে ঘৰ গৈ পাওঁতে এন্ধাৰ হ'বগৈ। অ হ'ব তেনে থ, আৰু নাযাওঁ আগলৈ, ইয়াতে বয় বস্তু থ আৰু চবেই লাগি যা কামত। খৰি লাগিব নহয় জুই জ্বলাবলৈ, বল অলপ খৰি চৰি বিচাৰি আনোগৈ। অ ময়ো যাম আপোনালোকৰ লগত খৰি আনিবলৈ। নেলাগে থ তই যাবলৈ, গৈ পিনি উৎপাতহে লগাবিগৈ তই, তই মই ইয়াতে চৌকাটোকে খান্দোৱা। ৰ মই বেগটো থৈ লৈছোঁ। ঐ তহঁতি কোন, মোৰ গাত কিয় বহিছ? আছিলো, মোক 100 বছৰৰ আগতে মোৰ লগৰ কেইটাই মাৰি এই গছজোপাৰ তলত পুতি পেলালে, আৰু তেতিয়াৰ পৰাই মোৰ আত্মাই এই গছজোপাৰ ভিতৰতে সোমাই আছে। তহঁতি সকলোৱে যদি গছজোপাৰ তলত বহি প্ৰাৰ্থনা কৰ, তেতিয়া মোৰ আত্মাটোৱে শান্তি পাব। আপুনি চিন্তা নকৰিব, আমি আপোনাক নিশ্চয় সহায় কৰিম। গছজোপালৈ চাই কাৰ লগত কথা পাতি আছে আপুনি? এই গছজোপাত আত্মা এটা সোমাই আছে, অলপ আগত আমাৰ লগত কথা পাতিছিলে। আমি যদি সকলোৱে মিলি গছজোপাৰ গুৰিত প্ৰাৰ্থনা জনাওঁ, তেতিয়া গছজোপাত থকা আত্মাটোৱে শান্তি পাব আৰু ইয়াৰ পৰা গুচি যাবগৈ। এই নগেন কাই কি কৈ আছে আপুনি এইবোৰ, গছজোপাত আত্মা? অঁ কিন্তু ভয় কৰিব নালাগে, সি ভাল আত্মা হয়, সি আমাক একো নকৰে। কোৱা নগেন কাই, গছজোপাইচোন এতিয়া কথাই পতা নাই। মই তহঁতৰ চব কথা শুনি আছো, মোক এই গছজোপাৰ পৰা মুক্তি দিয়াই দে, তাৰ সলনি তহঁতি যি বিচাৰ তাকে দিম। শুনিলি নহয় এতিয়া? অঁ নগেন কাই শুনিলো শুনিলো, এতিয়া কি কৰা যায় সোনকালে কৰোঁ আহক।
এতিয়া আমি সবে গছজোপা তলত বহি প্ৰাৰ্থনা কৰোঁ যাতে গছজোপাত থকা আত্মাটোৱে শান্তি পাওক। শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু শান্ত বিনাহী নাহি নাহি নাই আমাৰ পৰম গুৰু ৰাম আমাৰ পৰম গুৰু জয় হৰি বোলা জয় হৰি বোলা জয় ৰাম বোলা জয় ৰাম বোলা গছজোপাৰ আত্মাই মুক্তি পাবলৈ হৰি বোলা হৈছে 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 মোক গছজোপাৰ পৰা মুক্তি দিয়াৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ এতিয়া আপোনালোকৰ যদি কিবা ইচ্ছা আছে মোক কওক মই আপোনালোকৰ ইচ্ছা পূৰণ কৰি দিম হে বগা আত্মা আপোনাক যে আমি এই গছজোপাৰ পৰা মুক্তি লাভ কৰাব পাৰিলোঁ সেইটোৱে আমাৰ কাৰণে বহুত ডাঙৰ কথা আমাক আপোনাৰ পৰা আৰু একোৱেই নালাগে আপুনি যাতে সৰগত স্থান পায় আমি সকলোৱে তাৰে কামনা কৰিলোঁ আপোনালোকৰ নিচিনা দয়ালু মানুহ মই আজিহে লগ পাইছোঁ আপোনালোকলৈ বহুত মনত পৰিব এতিয়া মোৰ যাবলৈ সময় হৈ গ'ল আজি আমাৰ ফূৰ্তি কৰা নহ'ল যদিও মনটো বহুত ভাল ভাল লাগি গ'ল অঁ বে বহুত ডাঙৰ পুণ্য কাম এটা কৰিলোঁ নিচিনা লাগিছে আমি হ'ব এতিয়া ঘৰলৈ যাওঁগৈ ব'ল ৰাতি হ'বলৈ হ'ল নহ'লে বগা আত্মা জেগাত কোলা আত্মা লগ পালে পকৰেদি গু উলিয়াই দিব আৰু গাইছ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক এটা কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব মই আজি আগৰ ভিডিঅ'কেইটা চাইছিলোঁ ভিউজটো অলপ বেছি পাইছোঁ গতিকে এই ভিডিঅ'টোত আপোনালোকে 1K পাৰ কৰাই দিব আৰু এতিয়া মই যাওঁ মোৰ লগৰখিনি গ'ল নহ'লে মোক কোলা মুঠে পালে অৱস্থা নাইকিয়া কৰি দিব